হেল্ল' এভৰিৱান আকৌ আহিলোঁ আজি আপোনালোকৰ ওচৰত আজি মানে আমাৰ আজি ইছলাম ধৰ্মৰ স্বভাৱৰ ৰাতি মানে ভাগ্য ৰাতি আৰু আজি লাইলাত বৰাত হয় আৰু আজি আমি গোটেই ৰাতি নামাজ পঢ়িব লাগিব তাৰ উপৰি আৰু ৰোজা ৰাখিব লাগে আৰু ৰোজা ৰাখিব লাগিব আজি যদি গোটেই ৰাতি ৰোজা ৰাখি ইবাদত কৰিব লাগিব তাৰ মানে আমাৰ অতীতত যিবিলাক আমি পাপ কৰি আছোঁ তাৰ মানে আজি সেইটো আল্লাই মাফ কৰি দিব যদি আমি গোটেই ৰাতি ইবাদত কৰোঁ নামাজ পঢ়োঁ ৰোজা কৰোঁ প্ৰাণ পঢ়োঁ আৰু আহিবলগীয়া আমাৰ ভাগ্য যদি লিখোঁ কিবা বেয়া লিখা আছে সেইটোত আল্লাই নাইকিয়া কৰি দিব যদি আমি আজি গোটেই ৰাতি নামাজ পঢ়োঁ আল্লাৰ ওচৰত ইবাদত কৰোঁ গোটেই ৰাতি মানে আমি ইফালেতো আচাৰ মুগীত নামাজ পঢ়িলে এতিয়া নাস্তা কৰি আছোঁ আগত মানে আগৰ নিয়ম আছিল নে এইটো কি নিয়ম মই ইমানখিনি নাজানিম মানে ৰুটি বনাইছিল আৰু চুজি বনাইছিল ওচৰ চুবুৰীয়াক মানে বিলাইছিল আজিকালি সেইবিলাক নিয়ম নোহোৱাই হৈ গ'ল মানে জোনাপ মাটি দোৱা কৰে তেনেকৈ আৰু আৰু নিজে দোৱা কৰিলে বেছি ভাল হয় আৰু আগৰ আচাৰ মৌৰিদখিনি কৰিলে ইছাৰ টামু ইচাৰৰ পাছত আকৌ ৰাতি বাৰটাৰ পাছত লাগিব নেকি হেৰি চবে ভৰতৰ নামাজ ৰাতি বাৰটাৰ পাছত মানে চবে ভাৰতৰ নামাজ ৰাখিব লাগিব তাৰ আগে আমি এতিয়া ইছাৰ নামাজখিনি পঢ়ি ল'ব লাগিব আজান দিয়াৰ পাছতে তাৰপাছত আকৌ ইফালে হেৰি টাইম হ'ব এই চবৰে নাম আছে তেতিয়াহ'লে আমি তচবি কৰিব লাগিব কুৰাণ টিল কৰিব লাগিব এনেকৈ ৰাতিটো পাৰ কৰিব লাগিব ফজৰলৈকে আজিৰ ৰাতিটো মানে হ'ল ভাগ্য ৰাতি আজি মানে আমাৰতো আমি জন্ম পোৱাৰ পঞ্চাছ বছৰ আগতে আমাৰ ভাগ্য মানে আলাই মানে হৈ যোৱা বুলি কয় আৰু মানে জন্ম পোৱাৰ পঞ্চাছ বছৰ আগতে আমাৰ ভাগ্য থৈ দিয়ে তাৰ উপৰি তাৰমানে আজি তাৰমানে বছৰত আজি সবাবৰ ৰাতিৰ দিনাখন সেই ভাগ্যটো চেঞ্জ হৈ যায় মানে কেনেকুৱা কাৰ নচিবত কি হয় কোনোবা কলিমাৰ সৈতে মদ হ'ব কোনোবাই হয়তো কলিমা নচিব নাপাব কোনোবাই হয়তো ধনডলত বহুত মানে হেৰি কৰিছে পাইছে তাৰ উপৰি কোনোবাৰ পৰা আজি কাঢ়ি ল'ব পাৰে আকৌ কোনোবাক দিব পাৰে কিন্তু কাৰণে তাৰমানে যিমান পাৰে বেছি বেছি নামাজ পঢ়িব লাগিব কুৰাণ তোলাত কৰিব লাগিব তজবি কৰিব লাগিব দোৱা কৰিব লাগিব যিমান দোৱা কৰে নিজৰ কাৰণে মানে বহুত বেছি মানে আজিৰ ৰাতিটোৰ কাৰণে ভাল আৰু মানে সেই ক'লে সেইবাবে ইহঁতকো কৈছোঁ আজি নামাজ পঢ়িব একো আজি বহাই দিছোঁ পঢ়িবলৈ নপঢ়া নামাজ হা এইফালে যাওঁ পঢ়িবলৈ নপঢ়া তাই অৱস্থিত আজি নামাজ পঢ়িব লাগিব এতিয়া ডাঙৰ হৈছা সৰু হৈ থকা নাই তাকে বহি খাই আছোঁ এইফালে আৰু সবে বাৰু তোৰ নামাজটো হ'ল বাৰৰ আকাত নামাজ চ আজিকালি সকলোৱে জানে চব আজিকালি জনা হৈয়ে গৈছে আৰু এইটো বস্তু আমি সৰুতে শিকিছিলোঁ আমি সৰুতে নামাজ শিক্ষাৰ পৰাই শিকিছিলোঁ তাৰ তাৰ উপৰি যদি কিবা ভুল আছিল আমি এতিয়া শুদ্ধ কৰি কৰি লৈছোঁ এনেকৈ পঢ়ি পেলাই বাৰটাৰ পিছত যেতিয়া চবেইবাৰতো নামাজ বাৰৰ আগত নামাজ দুই আকাতকৈ পঢ়া মানে উত্তৰ দুয়োৰা কাঠৰ মূৰে মূৰে চালাম ফিৰাব লাগিব দুই আকত পঢ়িব লাগিলে এতিয়া দুইৰা কাটত চূৰা ফাটীয়া মানে আউজিবিলাটো মাতিব লাগিব তাৰপিছত আইতালকুছিটো আৰু চূৰা এ ক্লাছটো তিনিবাৰ আৰু যদি আইতালকুচিটো নাজানে কোনোবাই চূৰা এ ক্লাছটো দহ বাৰকৈ পঢ়িব পাৰিব এনেকৈ মানে পঢ়ি বাৰৰ আগত নামাজটো শেষ হোৱাৰ পিছত এইফালে তাহাজৰ নামাজ পঢ়িলে তাৰ কুৰেণ্টিলত কৰিতো এইফালে ফজৰৰ টাইমে হ'ব তাৰপিছত তাৰ আগে আছে হেৰি খাই ৰোজা ৰাখি তাৰ ফজৰ নামাজ কৰি শেষ কৰিব পাৰি ৰাতিটো এনেকৈ আৰু মই যিখিনি জানো মই আপোনালোকৰ ওচৰত ক'লোঁ আৰু যদি মোৰ ইয়াতে ভুল হয় আপোনালোকে মোকো ধৰাই দিব নাজানিব পাৰোঁ বা কোনো হেৰিৰ পৰা শিকা নাই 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 মই নামাজ শিকাৰ পৰাই সৰুৰ পৰা নামাজ শিকিছিলোঁ আৰু লগত ছোৱালীকেইজনীকো শিকাইছোঁ তেনেকুৱাই আৰু বহুত টান নামাজ না হয় সবে ভাৰতৰ নামাজটো বহুত মানে সৌজে ক'ব গ'লে নাজানা মানুহৰ কাৰণে বহুত টান ভাবিব কি নামাজ নাজানে বহুতে আচলতে নাজানা মানুহ আছে এতিয়াও মানে আজিকালি কিতাপ চালে সকলো মানে শিকিব পাৰি কিতাপ হওক মোবাইলত হওক শিকি ল'বা আৰু যদি ভুল হয় আপোনালোকে শুধৰাই দিবা বেয়া কমেণ্ট নিদিব আৰু এতিয়াও জানিব বহুত বাকী আছে জানিব চেষ্টা কৰি আছোঁ আৰু এইফালে আজিৰ নামাজটোতো আপোনালোকে সকলোৱে জানিলে বাৰ নামাজ অতি সহজতে পঢ়িব পাৰি পঢ়িব লাগে ইহঁতটো নফল নামাজৰ দৰে হয় আৰু নফলিৰ পিছত লাইলা তিল বৰাত লাগে দিলে হৈ গ'ল এনেকৈ আৰু যিখিনি পাৰোঁ মই আপোনালোকক কৈ দিছোঁ যদি ভিডিঅ'টো চাই ভাল লাগিছে প্লিজ লাইক কমেণ্ট কৰি দিব আৰু যদি ভুল আছে ইয়াতে মোক আপোনালোকে প্লিজ শুদ্ধ কৰি দিব বাই বাই